শিবসাগর সারেকাপর সিংহদ্বারর এটা পরিয়ালের দুরবস্থা হাতত পঘাৰে বান্ধি থবলগীয়া হৈছে এজন যুবকক সকল ধরনের সরকারি আসনির পর বঞ্চিত খবর লবলৈ আহৰি নাই পঞ্চায়েত প্রতিনিধি তথা বিধায়কর ঘরের ভিতর পঘাৰে বান্ধি থৈছে এজন যুবকক আর যুবকজন মানসিকভাবে বিকারগ্রস্ত প্রায় ষোল বছর ধরে বান্ধি থৈছে যুবকজনক আর এই সন্দর্ভত চাওক আমার নাজিরা সাংবাদিক পার্থপ্রতিম বরুয়ার এক প্রতিবেদন। মই বর্তমান সময় উপস্থিত হয়ে আসছো সেরেকাপার সিংহদ্বারত বলে কব লাগবে। সিংহদ্বার মই আজি এখন ঘরের দৃশ্য দেখাবলে আইছো। ইয়াত আমি দেখা পাইছো যে এজন যুবক যিজন যুবকে বর্তমান এজন ভাল যুবক বলে কব লাগবে, যুবকজনক বর্তমান সময় পঘাৰে বান্ধি থৈছে বলে কব লাগবে। কারণ কিয়, তেখেত মানসিকভাবে বিকারগ্রস্ত। যেহেতু এই মানুহ এই বাসগৃহত মই আহি উপস্থিত হয়েছো, মোৰ সহযোগী যদি সম্ভৱ হয় মই অকণমান আগুৱাই আহিবলৈ কম থাকে। মই প্রথমতে এই এই মানুহঘৰ মই সম্পূৰ্ণ দৃশ্য দেখাম যে কি তেখেতলোকক দেখা পাইছে। আপোনালোকে এনেধৰণে এটা কদৰ্য মোৰ ৰূপত ইয়াতে তেখেতলোকে বসবাস কৰি আছে আজি বছৰ বছৰ দিন ধৰি দেখা পাইছে, মোৰ সহযোগে দেখাই আছে। এই যি সিংহদ্বাৰ যি কুসুম দেৱী নামৰ যিগৰাকী মহিলা, সেই মহিলাগৰাকী মই যিহেতু বাসগৃহৰ ভিতৰত মই প্ৰৱেশ কৰিব সেই দুটা দেখাব পাৰোঁ কি। মই সম্পূৰ্ণ দৃশ্য এসাতিক মই দেখাই যাম নেকি, আপোনালোকে দেখা পাই আছে মোৰ সহযোগে দেখাই আছে। চৌপাশৰ দৃশ্য দেখাই থৈছে কেনেকুৱা এটা কদৰ্য মোৰ ৰূপত তেখেতলোকে এনেধৰণে বসবাস কৰিবলগীয়া হৈছে। যিহেতু আমি জানিব পাৰিছোঁ কি দেখা পাইছে উত্তম সিং নামৰ যিজন যুবক, সেই যুবকজনক বৰ্তমান এনেধৰণে এইদৰে যিহেতু তেখেত মানসিকভাৱে বিকাৰগ্ৰস্ত, তেখেতক আজি বছৰ বছৰ দিন ধৰি প্ৰায় 15 বা 16 বছৰ দিন ধৰি এনেধৰণে এই পঘাৰে বান্ধি থৈছে আপোনালোকে দেখা পাইছে। আচলতে লোক দুটকাৰ যেন হিমানয় বুলি ক'বলৈ এই এই পৰিয়ালটোৰ লগত যিহেতু মই আছো, ইয়াত মই দেখা পাইছো যে এই যে পৰ্যটন ঘৰৰ ভিতৰত মই যিহেতু আহি প্ৰৱেশ কৰিছো, ইয়াত যিহেতু এই ল'ৰাজনৰ যি মাতৃ আছে, মই মাতৃৰ পৰা কিছুমান কথা জানিবলৈ চেষ্টা কৰিম যে বাইদেউ মই আজি আহিছো, আপোনাৰ নামটো কুসুম দেৱী হয়, আপোনাৰ লগত আপোনাৰ ঘৰতে দেখা পাইছো এজন ল'ৰা, কোন হয় আপোনাৰ? মোৰ ল'ৰা হয়, সৰু ল'ৰা, কিমান দিনৰ পৰা এনেকে এনেধৰণে আছে? এইটো আপোনাৰ 10-15 বছৰমান হ'ল নেকি? 10-15 বছৰ আগৰ পৰা এবাৰ তেজপুৰত দেখুৱাইছিলো, সম্পূৰ্ণ ভাল নহয়। এতিয়া তেখেতক আমি দেখা পাইছো যে সম্পূৰ্ণ হাততে পঘাৰে বান্ধি থবলগীয়া হৈছে। বান্ধি থবলগীয়া মানে মোৰ মানে সন্দেহ হৈছে ওলাই যাব নেকি, ইমান হেৰি নাই বাৰু আগৰ নিচিনাকে, তথাপিও মই এতিয়া ওলাই মেলি গ'লে বিচাৰিব নোৱাৰো। সেইকাৰণে এনেই মানে মই হেৰিকে বান্ধি থৈছো আৰু। লগতে আমি দেখা পাইছো আপোনালোকৰ ঘৰৰ যিটো ৰূপ, আপোনাৰ ইয়াত এখন ভাল এখন বেৰ নাই, আপোনাৰ কি চৰকাৰী সুবিধা একো পোৱা নাই নেকি? চৰকাৰী সুবিধা একো পোৱা নাই, এতিয়া ঘৰ আহিব বুলি দিব বুলি কৈছে, একো সুবিধা তেনেকে পোৱা নাই। পঞ্চায়ত কি পৰে আপোনালোকৰ? আপোনালোকৰ ইয়াত ৱাৰ্ড মেম্বাৰ কোন আছে? ৱাৰ্ড মেম্বাৰ হেৰি খোৱা বোৱা মানে বৰ কষ্টকে চলি আছো, এতিয়া চাউলো নেপাওঁ, তেনেকে ল'ৰাটোৱে ভাড়া মাৰে 100 টকা এটা পায়, খোৱা নোখোৱাকে থাকো আৰু তেনেকে। ৰেচন চাউলটো মানে আমাৰ ল'ৰা সম্পূৰ্ণ মানে সৰুটো আধাৰ কাৰ্ড নাই, ডাঙৰটো নাই, মোৰো আছে, মোৰ মানে চাউল 5 কেজিকে দি আছিলে, এতিয়া একেবাৰে কাট খাই গ'ল। সুবিধাটো লাগে মোক, চৰকাৰে এতিয়া কি সুবিধা দিয়ে সুবিধা লাগে। আচলতে এয়া আছিলে যিগৰাকী মহিলা, যিগৰাকী মহিলা বাসগৃহত মই আছো, মই পুনৰ এইফালে আহিবলৈ কম দেখি মই এই যিজন যুৱক আছে যুৱকজনক পুনৰ মোৰ সৰ্তিক মই এইফালে দেখাবলৈ কম দেখি দেখা পাইছে। এই যুৱকজনক বৰ্তমান সময়ত এনেধৰণে এই যে দেখা পাইছে পঘাৰে বান্ধি থবলৈ আছে, কাৰণ কিয় এজন বিকাৰগ্ৰস্ত মানসিকভাৱে বিকাৰগ্ৰস্ত যি যুৱক আছে, এই যুৱকজন যি এজন সুঠাম যুৱক বুলি ক'ব লাগিব। এই যুৱকজনক বৰ্তমান যেন মাক অসহায় মাতৃয়ে যেন এটা কাকৰ অনুৰোধ জনাইছে যে অসম চৰকাৰৰ লগতে যি স্থানীয় যি বেছি হ'ল নেকি?
বাৰু ঠিক আছে আপুনি তিনি বছৰ হৈছে কিন্তু এটা কথা ক'বলৈ গ'লে এনেধৰণে যদি বসবাস কৰিছে পৰিয়ালটো এইটোতো হ'ব নালাগে আচলতে নালাগে তে কি কৰিব আমিতো উপায় নাই বিজেপি চৰকাৰে পাইছে পৰিৱৰ্তন হৈছে পৰিৱৰ্তন হৈছে ইয়াৰ পৰিৱৰ্তন হৈ যাব আচলতে এইটো সিহঁতে সুবিধা নিদিলে দেই তাইনে ক'ব ওলাব সাংবাদিকসকল আমি নমস্কাৰ জনাইছো ধন্যবাদ জনাইছো আৰু আমি কালি যোগাযোগ কৰিছিলো নিশ্চয় ১৯ চনত লকডাউনৰ সময়তে মই পুনৰ আগতেই এবাৰ সাংবাদিক